নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চামক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, বেংকত একাউণ্ট থাকিলে ভয়ংকৰ বিপদ। গ্ৰাহকৰ ওপৰত লুণ্ঠন ৰাজ চলাইছে বেংকে। চৰকাৰী আৰু বেচৰকাৰী বেংকে একেলগে লুটিছে সাধাৰণ জনতাক। বিগত 5 বছৰত জনতাৰ পৰা লুটিলে 35,000 কোটি টকা। চৰকাৰী আৰু 5টা বেচৰকাৰী বেংকৰ এই লুণ্ঠন ৰাজ, গ্ৰাহকৰ ওপৰত লুণ্ঠন ৰাজ বেংকৰ। চৰকাৰী আৰু বেচৰকাৰী বেংকে একেলগে লুটিছে জনতাক। বিগত 5 বছৰত জনতাৰ পৰা লুটিলে 35,000 কোটি টকা। চৰকাৰী আৰু 5টা বেচৰকাৰী বেংকৰ এই লুণ্ঠন ৰাজ। ভাৰত চৰকাৰে সংসদৰ মজিয়াত দাঙি ধৰিছে এই ভয়ংকৰ তথ্য। 2018 চনৰ পৰা বৰ্তমানলৈকে জৰিমনা আৰু মাচুল হিচাপে জনতাৰ পৰা সংগ্ৰহ কৰিছে 35,000 কোটি টকা দেশৰ বেংকসমূহে। একাউণ্টত নিম্নতম ধনৰ অভাৱত জৰিমনা হিচাপে 21,000 কোটি টকা সংগ্ৰহ কৰিছে বেংকে, আৰু লগতে ATM ব্যৱহাৰৰ মাচুল হিচাপে 8,000 কোটি টকা সংগ্ৰহ কৰিছে বা একাউণ্টৰ পৰা কৰ্তন কৰিছে, আৰু SMS সেৱাৰ নামত মাচুল হিচাপে সংগ্ৰহ কৰিছে 6,000 কোটি টকা দেশৰ বেংকসমূহে। অৰ্থাৎ এক প্ৰকাৰ চৰকাৰী বেংকৰ লগতে ব্যক্তিগত খণ্ডৰ বেংকেও দেশৰ সাধাৰণ জনতাক লুটি আছে। পৰৱৰ্তী খবৰ, সদনত সাংসদ গৌৰৱ গগৈৰ প্ৰশ্নত মোদী আৰু অমিত শ্বাহৰ ভেটিত কপনি। গৌৰৱ গগৈৰ 3টা প্ৰশ্নত থৰকাচুটি হেৰাল মোদী আৰু অমিত শ্বাহৰ। উত্তৰ দিবলৈ যেন সাহস নহ'ল বিজেপিৰ। সাংসদ গৌৰৱ গগৈৰ প্ৰশ্নত মোদী আৰু অমিত শ্বাহৰ ভেটিত কপনি। গৌৰৱ গগৈৰ প্ৰশ্নত থৰকাচুটি হেৰাল প্ৰধানমন্ত্ৰী মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ। সংসদত প্ৰধানমন্ত্ৰী মোদীলৈ 3টা প্ৰশ্নৰে বিজেপিক থকা সৰকা কৰিলে সাংসদ গৌৰৱ গগৈয়ে, আৰু গৌৰৱ গগৈৰ প্ৰত্যুত্তৰ দিবলৈ যেন কাৰো সাহস নহ'ল। মৌন হৈ থাকিল বিজেপিৰ মন্ত্ৰী সাংসদসকল। পৰৱৰ্তী খবৰ, লোকসভাৰ অধ্যক্ষলৈ শাহুকীয়া দলৰ একাংশ সাংসদৰ পত্ৰ, আৰু এই পত্ৰত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীক ফ্লাইং কিছ দিয়াৰ অভিযোগ ৰাহুল গান্ধীৰ বিৰুদ্ধে। অনাস্থা প্ৰস্তাৱক লৈ সদনত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছে। মঙলবাৰে সদনত ভাষণ প্ৰদান কৰি মোদী চৰকাৰক কঠোৰ সমালোচনা কৰে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে, আৰু ইয়াৰ মাজতে কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে শাসকীয় পক্ষৰ একাংশ সাংসদে উত্থাপন কৰিছে গুৰুতৰ অভিযোগ। কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে কয় যে অনাস্থা প্ৰস্তাৱৰ ভাষণ শেষ কৰি সদনৰ পৰা বাহিৰলৈ অহাৰ সময়ত ৰাহুল গান্ধীয়ে ফ্লাইং কিছ দিছে। ৰাহুল গান্ধীক আক্ৰমণ কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে কেৱল এগৰাকী মহিলা বিৰোধী ব্যক্তিয়েহে সংসদত ফ্লাইং কিছ দিব পাৰে। ৰাহুল গান্ধীৰ এই অভাৱত মৰ্যাদাৰ অভাৱ আছিল বুলি তেওঁ লগতে কয়। তেওঁ কয় যে ইয়াৰ পূৰ্বে সংসদত কেতিয়াও কাৰো পৰা মহিলা বিৰোধী এনে ব্যৱহাৰ স্পষ্টভাৱে পোহৰলৈ অহা নাছিল। লোকসভাত মহিলাক সুৰক্ষা প্ৰদান কৰাৰ বাবে আইন তৈয়াৰ কৰা হয়, আৰু সেই লোকসভাতেই আজি এজন পুৰুষৰ বিদ্বেষৰ সাক্ষী। এই সন্দৰ্ভত বিজেপিৰ একাংশ সাংসদে ৰাহুল গান্ধীৰ বিৰুদ্ধে মহিলাৰ বিৰুদ্ধে কৰা আচৰণৰ অভিযোগ উত্থাপন কৰি লোকসভাৰ অধ্যক্ষ ওম বিৰলালৈ পত্ৰ প্ৰেৰণ কৰিছে, লগতে অতি শীঘ্ৰে তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰো দাবী উত্থাপন কৰিছে। কিন্তু এই সকলো অভিযোগ খণ্ডন কৰি কংগ্ৰেছে কয় যে ৰাহুল গান্ধীয়ে শাসকীয় পক্ষৰ বেঞ্চৰ পিনে আঙুলি টোৱাইছিল, কোনো মন্ত্ৰী বা ব্যক্তিক উদ্দেশ্য কৰি একো কোৱা নাই। কংগ্ৰেছ নেতাগৰাকীয়ে কৈছে যে ৰাহুল গান্ধীয়ে বাহিৰলৈ অহাৰ সময়ত শাসকীয় দলৰ বেঞ্চলৈ আঙুলিয়াই তেওঁলোকক ফ্লাইং কিছ কৰি ভাই ভনী বুলি সম্বোধন কৰিছিল। এয়া কোনো নিৰ্দিষ্ট মন্ত্ৰী বা সাংসদক লৈ নাছিল, আৰু কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীলৈ মুঠেও নহয়। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীৰ বাবে উদ্বেগজনক খবৰ। ৰাজ্যত এতিয়া মহামাৰীৰ ৰূপ লৈছে চকুৰ ৰোগে। আপুনিও আক্ৰান্ত হৈছে নেকি আইফ্লুত? আইফ্লুত আক্ৰান্ত হ'লে ভুলতো নকৰিব এইকেইটা কাম। দেশৰ লগতে ৰাজ্যতো মহামাৰী ৰূপ লৈছে আইফ্লুয়ে।
চকু ৰঙাপৰা বেমাৰত আক্ৰান্ত হৈছে ৰাজ্যৰ বহু লোক। শিশুৰ পৰা আৰম্ভ কৰি বয়োজ্যেষ্ঠ সকলো লোক আক্ৰান্ত হৈছে আই ফ্লুত। এসপ্তাহৰ ভিতৰত 50% অধিক বৃদ্ধি পাইছে এই বেমাৰ। 10-16 বছৰীয়া কিশোৰৰ মাজত বৃদ্ধি পাইছে আই ফ্লু। চকু ৰঙা পৰা, চকুৰ পতা ফুলা, চকু লাগি ধৰা, এইসমূহ হৈছে আই ফ্লুৰ লক্ষণ। লগতে চকু খজুৱা, অধিককৈ ফেচকুৰি উলিওৱা, এইসমূহ হৈছে লক্ষণ আই ফ্লুৰ। আৰু শিশুৰ ক্ষেত্ৰত কিছু পৰিমাণে জ্বৰো হ'ব পাৰে। আই ফ্লু হ'লে একেটা কাম কৰাৰ পৰা আপুনি বিৰত থাকক বা আপুনি ভুলতো এইসমূহ কাম নকৰিব। কি কি কাম কৰিব নোৱাৰিব চাওঁ আহক। বাৰে বাৰে চকু নুখজুৱাব। আই ফ্লু হোৱা ব্যক্তিৰ টাৱেল নাইবা গামোচা ব্যৱহাৰ নকৰিব। আই ফ্লু হোৱা ব্যক্তিৰ পৰা সামাজিক দূৰত্ব মানি চলক, অৰ্থাৎ ছ'চিয়েল ডিষ্টেন্স আপুনি মানি চলক। পৰিষ্কাৰ পানীৰে চকু ধুৱক। কুহুমীয়া পানীৰে চকু পৰিষ্কাৰ কৰিব পাৰে। আই ফ্লু হোৱা ব্যক্তিয়ে চশমা পৰিধান কৰিব পাৰে। আই ফ্লু হোৱা ব্যক্তিৰ আই মেকআপ ভুলতো আপোনালোকে অইন কোনোবাই ব্যৱহাৰ নকৰিব। আই ফ্লু হোৱাৰ সময়ত চকুত লেন্স নলগাব। আই ফ্লুৰ ফলত দৃষ্টিশক্তি খেলিমেলি হ'লে চিকিৎসকৰ পৰামৰ্শ লওক। আই ফ্লুৰ পৰা কেনেকৈ বাচিব আপুনি চাওঁ আহক। প্ৰথমতে আপোনালোকে পৰিষ্কাৰ পৰিচ্ছন্নতা মানি চলক। বাহিৰৰ পৰা ঘৰলৈ অহাৰ সময়ত চাবোনেৰে ভালকৈ হাত ধুৱক। পৰিষ্কাৰ পানীৰে চকু ধোৱাৰ অভ্যাস কৰক। মোবাইল, টিভি আদি আই ফ্লু হ'লে চোৱাৰ পৰা বিৰত থাকক আৰু চকুত হেঁচা দিয়াৰ পৰা বিৰত থাকক। এইসমূহ কাম কৰিলে কিন্তু আপুনি আই ফ্লুৰ পৰা ৰক্ষা পৰিব। পৰৱৰ্তী খবৰ। সলনি হ'ব গুৱাহাটী হাইকোৰ্টৰ ঠিকনা। বৰ্তমানৰ গুৱাহাটীৰ দীঘলীপুখুৰী বাৰৰ পৰা স্থানান্তৰ কৰা হ'ব গুৱাহাটী হাইকোৰ্ট। এই ঘোষণা কৰিছে অসম চৰকাৰে। আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থানান্তৰকৰণৰ সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা আম আদমী পাৰ্টী অসমৰ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থানান্তৰকৰণৰ বিৰোধিতাৰে অধিবক্তা সমাজে চলাই থকা প্ৰতিবাদলৈ সমৰ্থন আগবঢ়াইছে আম আদমী পাৰ্টীৰ অসম শাখাই। বৰ্তমানৰ স্থানৰ পৰা উত্তৰ গুৱাহাটীলৈ গুৱাহাটী উচ্চ ন্যায়ালয় স্থানান্তৰৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তৰ তীব্ৰ বিৰোধিতা কৰিছে আম আদমী পাৰ্টীৰ অসম শাখাই। এক বিবৃতিযোগে আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি ডাক্তৰ ভৱেন চৌধুৰীয়ে কয় যে 1948 চনতে স্থাপন কৰা ঐতিহ্যমণ্ডিত গুৱাহাটী উচ্চ ন্যায়ালয়খনৰ লগত জড়িত হৈ আছে অসমৰ জনতা আৰু অধিবক্তা সমাজৰ আৱেগ। এই আৱেগক আওকাণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অধিবক্তা সমাজৰ লগত কোনো আলোচনা নকৰাকৈ চূড়ান্ত মইমাতালিৰে উচ্চ ন্যায়ালয়খন উত্তৰ গুৱাহাটীৰ ৰংমহল নামৰ স্থানলৈ স্থানান্তৰিত কৰিব বিচৰাৰ আঁৰত কি স্বাৰ্থ জড়িত হৈ আছে বুলিও প্ৰশ্ন উত্থাপন কৰে আম আদমী পাৰ্টীয়ে। আপৰ মতে বৰ্তমানৰ ঐতিহ্যমণ্ডিত স্থানৰ পৰা উচ্চ ন্যায়ালয়খন গুৱাহাটীৰ কাষৰীয়া অঞ্চললৈ লৈ গ'লে ন্যায়ালয়ত কৰ্মৰত অধিবক্তাসকলৰ যাতায়াতৰ ক্ষেত্ৰত ভীষণ অসুবিধাৰ সন্মুখীন হোৱাৰ বিপৰীতে ৰংমহলত ইতিমধ্যে মাটি ক্ৰয় কৰি থোৱা একাংশ ধনী শ্ৰেণী লাভান্বিত হ'ব। এতিয়া প্ৰশ্ন হয়, জীৱনত একমাত্ৰ মাটি সম্পত্তিকে গটোৱা তথা সমাজ জীৱনলৈ কোনো ধৰণৰ বৰঙণি আগনবঢ়োৱা ধনীক শ্ৰেণীটোৰ লগত হিমন্ত বিশ্ব শৰ্মা থাকিবনে অধিবক্তা সমাজৰ লগত থাকিব? এই প্ৰশ্ন কৰে আম আদমী পাৰ্টীৰ অসম শাখাই। এক বিবৃতিযোগে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা সমাজৰ লগত আম আদমী পাৰ্টীৰ সহযোগিতা থাকিব বুলি ঘোষণা কৰে অসম ৰাজ্যিক সমিতিৰ সভাপতিগৰাকীয়ে। পৰৱৰ্তী খবৰ। কুকুৰাচান আদালতৰ ঐতিহাসিক ৰায়দান। কিশোৰীৰ লগত কুকৰ্ম কৰা নাৰায়ণ দে নামৰ এগৰাকী পাখণ্ডক 25 বছৰৰ কাৰাদণ্ডৰে দণ্ডিত কৰিলে কুকুৰাচান আদালতে। লগতে বিহিলে 20,000 টকাৰ জৰিমনা। উল্লেখযোগ্য যে গোখাই গাঁৱৰ দামৰাপাৰাত সংঘটিত হৈছিল এই ভয়ংকৰ কাণ্ড। কিশোৰীৰ লগত কুকৰ্ম কৰাৰ বাবেই নাৰায়ণ দেক 25 বছৰৰ কাৰাদণ্ড। কুকুৰাচানৰ বিশেষ আদালতে বিহিলে এই শাস্তি। এগৰাকী কিশোৰীৰ সৈতে কুকৰ্ম কৰিছিল নাৰায়ণ দে নামৰ এগৰাকী পাখণ্ডই আৰু আজি কুকুৰাচানৰ আদালতে এই পাখণ্ডটোক 25 বছৰৰ কাৰাদণ্ডৰ ৰায় দিয়ে। লগতে 20,000 টকাৰ জৰিমনাও বিহে আদালতে। উল্লেখযোগ্য যে নিজৰ ঘৰত বন্ধ কৰা কিশোৰী হিচাপে ৰাখিছিল নিজৰৈ ভতিজীক।
আৰু এই ভতিজৰ লগতে কুকৰ্ম কৰিছিল নারায়ণ দেই। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ উৎকুষকাণ্ড। এইবাৰ ঘোষ লৈ গ্ৰেপ্তাৰ হল কৰ বিষয়া। জিএছটিৰ অনলাইন সক্ৰিয়কৰণৰ নামত ঘোষ লওঁতে দুৰ্নীতি নিবাৰক শাখাই হাতে লোটে গ্ৰেপ্তাৰ কৰে নীৰেণ ভট্টাচাৰ্যক। ৰাজ্যত পুনৰ উৎকুষকাণ্ড। এইবাৰ ঘোষ লওঁতে হাতুলোতে গ্ৰেপ্তাৰ হল কৰ বিষয়া। কৰ বিষয়া নীৰেণ ভট্টাচাৰ্যক গ্ৰেপ্তাৰ কৰে দুৰ্নীতি নিবাৰক শাখাই। কৰ পৰিদৰ্শক আৰু কৰ অধীক্ষক পদত আছিল নীৰেণ ভট্টাচাৰ্য। জিএছটিৰ অনলাইন সক্ৰিয়কৰণৰ নামত লৈছিল ঘোষ। পৰৱৰ্তী খবৰ, ভাৰতত আৰু 100 বছৰ শাসন চলাব বিজেপিয়ে। এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। লগতে বিৰোধী ইণ্ডিয়াক উফৰাবলৈ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে কুইট ইণ্ডিয়া আন্দোলন। আগন্তক 100 বছৰ বিজেপিয়ে শাসন কৰিব ভাৰতত। মণিপুৰৰ 2খন আসন আমিয়েই লাভ কৰিম, এই মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে সংঘাত থাকিলেও মণিপুৰৰ 2খন আসনত আমিয়েই জিকিম। 300ৰো অধিক আসনেৰে নৰেন্দ্ৰ মোদী পুনৰ প্ৰধানমন্ত্ৰী হ'ব ভাৰতৰ। নেহৰুৱে দেশত পৰিবাৰবাদ আনিলে। অসমত গগৈয়েও পুত্ৰক লৈ আহিল ৰাজনীতিলৈ। কংগ্ৰেছৰ পৰিবাৰবাদে আজি গাঁৱে গাঁৱে বিয়পি পৰিছে। বিৰোধী ইণ্ডিয়াক আমি সম্পূৰ্ণৰূপে ফুলষ্টপ কৰি দিম। কংগ্ৰেছে কেতিয়াও অৰ্থনৈতিক স্বাধীনতাৰ বাবে কাম নকৰিলে। 75 বছৰে কেৱল ভোট বেংক প্ৰস্তুত কৰিলে কংগ্ৰেছে। কংগ্ৰেছৰ ইতিহাস ৰক্তাক্ত। মল্লিকাৰ্জুন খাৰ্গেয়ে উত্তৰ পূবক সৰু বুলি কয় আৰু আমি একত্ৰিত হলে আমাৰ আগত সকলো সৰু হৈ যাব। দ্বিতীয় দিনাও কংগ্ৰেছক এইদৰে তীব্ৰ সমালোচনা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।